হেল্ল' গাইজ গুড মৰ্ণিং আজি ভিডিঅ'টো কঁঠালৰ পৰা আৰম্ভ কৰিছোঁ যিহেতু ৰাতিপুৱাই আমি আমাৰ ঘৰতে কঁঠাল পকিছিলে সেইবাবে কঁঠাল খাই লওঁ বুলি ভাবিলোঁ আপোনালোকৰ সেইপিনে কঁঠাল পকিলেনে বাৰু ক'বচোন দেই সকাম খাবলৈ আহিছোঁ আপোনালোকক এয়া আমি সকামৰ ঘৰ পাই গ'লোহি আৰু যিহেতু ওচৰতে সকাম আছিলে সেইবাবে আহিলোঁ আৰু সকামত এনেকৈয়ে নাম লৈ আছিলে মানে আশীৰ্বাদ দি আছিলে আৰু ভাত খাবৰ কাৰণে আৰু এয়া আমাকো পাত দি থৈ গ'ল ভকতক দিয়াৰ পিছতহে যিহেতু আমাকো মানে ছাইডত বহি থকা মানুহবোৰক দিয়ে সেইবাবে আমাকো এনেকৈ দিলে আৰু দদজন মানে ঢুকাইছিলে সেয়া আজি ছমহীয়া পাতিছে ওচৰতে হয় বাৰু আমাৰ ঘৰৰ সেয়া আমাক ভাত শাক চব্জি কিবি দি থৈ গ'ল আৰু আমি খালোঁ আৰু সকামৰ ঘৰৰ পৰা আহি আমি এয়া বাদাম ভাজি এনেকৈ খাওঁ বুলি ভাবিলোঁ নৰসিংহ পাত আৰু পাপৰ লগত সেইবাবে এনেকৈ আমি যোগাৰো কৰি ল'লোঁ আৰু আপোনালোকেও এনেকৈ বাৰু বনাই খাই নে ক'বগৈ ঘৰতে আমি সিহঁতে এনেকৈ বনাই বনাই খায়ে থাকোঁ বাৰু মাজে মাজে কেতিয়াবা কেতিয়াবা আৰু এয়া আমাৰ হৈ গ'ল আৰু বনাই যদি কেনেকুৱা লাগিছে ক'ব দেই খাবলৈ কিন্তু বহুত ভাল হৈছিলে সেইবাবে আপোনালোককো এনেকৈয়ে দেখাই দিলোঁ আৰু আৰু এয়া আমি ভাত খাবলৈ ল'লোঁ ভাতৰ লগত আছিলে পাপৰ চাটনি বাদাম ভাজি মাছ তেনেকৈ কিবাকিবি আছিলে আৰু দালি চালি কিবা কিবি আছিলে আৰু তাৰ পৰা আমি ৰাতি আমি আলহী ফুৰিব গৈছিলোঁ যিহেতু ৰাতি যেনেকুৱা বৰষুণ দিছে নহয় ইমান বেয়া লাগিলে গৈ মই যিহেতু এটা হেলমেণ্ট নিছিলোঁ তিতি তিতি আহিবলগীয়া হৈছে দেখিছেনে বাৰু তিতি তিতি আহি আছোঁ আৰু ভিডিঅ' কৰি কৰি কাপোৰযোৰ দি দিলো দেইিন লাগিব চাওঁতে থাকিবলৈ শুনো ধুনীয়া লাগিছে নাই আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰিবলৈ নাপাহৰিব আজিলৈ আহিছো বাবাই